বৃহৎ নদী বান্ধৰ বিৰুদ্ধে হৰব জনতা। গুৱাহাটীত কে এম এছ এছৰ নদী বান্ধ বিৰোধী প্ৰতিবাদ। নগাঁৱৰ পুৰণি গুদামত কেন্দ্ৰীয় শক্তি মন্ত্ৰী আৰ কে সিঙৰ প্ৰতিকৃতি দাহ। নদী বান্ধৰ বিৰুদ্ধে এ জে ৱাই চি পিৰ হুংকাৰ। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত শেহতীয়াকৈ বৃদ্ধি পোৱা দুৰ্ঘটনাত জাঙোৰ খাই উঠিছে ৰাজ্যৰ একাংশ লোক। জলবোমা সদৃশ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প ভাঙি দিয়াৰ দাবীত মঙলবাৰে জোৰদাৰ প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। গুৱাহাটীৰ প্ৰতিবাদী কাৰ্যসূচীত নদী বান্ধ বিৰোধী শ্লোগানত উত্তাল হৈ পৰিল পৰিৱেশ। সোৱণশিৰি নদী বান্ধ ভাঙি পেলোৱাৰ দাবী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদী কাৰ্যসূচীত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত ব্যাপক হতাহতিৰ সৃষ্টি হয়। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদকাৰীক এইদৰেই টানি চুচৰাই গাড়ীত উঠোৱাৰ বাবে বল প্ৰয়োগ কৰে অসম আৰক্ষীয়ে। অসম আৰক্ষীৰ এই হঠকাৰী কৰ্মকাণ্ডক ধিক্কাৰ জনালে প্ৰতিবাদকাৰীয়ে। আমাৰ স্পষ্ট কথা, বিজেপি চৰকাৰে অসমৰ মানুহ হত্যা কৰি হ'লেও তেওঁলোকৰ বন্ধু আদানী আম্বানীক কাৰেণ্ট যোগান ধৰিবৰ কাৰণে নদী বান্ধ বনাবলৈ বদ্ধপৰিকৰ উঠি পৰি লাগিছে। কিন্তু আমি কৃষক মুক্তি সংগ্ৰাম সমিতি মৰি যোৱা নাই। বৃহৎ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প ভাঙি পেলাব লাগিব, আৰু যদি ভাঙি নেপেলায় যিকোনো মুহূৰ্তত অসমলৈ ভয়াবহ বিপদ আহিব। লখিমপুৰ ধেমাজি মাজুলী নালাগে, সমগ্ৰ অসমৰ। কেৱল গুৱাহাটীতে নহয়, মঙলবাৰে নগাঁৱৰ পুৰণি গুদামতো জ্বলিল নদী বান্ধ বিৰোধী জুই। পুৰণি গুদামৰ ৰাজপথত এইদৰেই কেন্দ্ৰীয় শক্তি মন্ত্ৰী আৰ কে সিঙৰ প্ৰতিকৃতি দাহ কৰি বৃহৎ নদী বান্ধৰ বিৰোধিতা কৰিলে এ জে ৱাই চি পিৰ পুৰণি গুদাম শাখাৰ কৰ্মকৰ্তাই। বৃহৎ নদী বান্ধৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছোঁ। চৰকাৰখনে বাৰে বাৰে নিজৰ মৰমতালি অক্ষুণ্ণ ৰাখি পেলাই কি কৰিছে, বৃহৎ নদী বান্ধৰ কাম এন এছ পি চি সদনে কৰাই আছে। আমি স্পষ্টভাৱে কৈছোঁ, যদি এন এছ পি চি এই বৃহৎ নদী বান্ধ বন্ধ নকৰে তেতিয়াহ'লে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিম। চামগুৰিৰ পৰা জিতুমণি শইকীয়াৰ সহযোগত ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ। কোনে কোনে